নিশ্চিতভাৱে চাওক, আমি লাষ্ট যেতিয়া আমাৰ শেষৰ যোনটো পঞ্চায়ত নিৰ্বাচন আছিল, সেই নিৰ্বাচনতো আমি কিন্তু অকলে প্ৰতিনিধিত্ব কৰিছিলোঁ ইয়াতে বঙাইগাঁও বিধানসভা সমষ্টিটো। গতিকে আমাৰ যিখিনি দলীয় কাৰ্যকৰ্তাৰ দাবী, যিখিনি আমাৰ একদম মানে তৃণমূল পৰ্যায়ৰ পৰা আমাৰ জিলালৈকে যিখিনি আমাৰ কাৰ্যকৰ্তাৰ দাবী, সকলোৱে বিচাৰিছে যে আমি যি আমাৰ স্থানীয় নিৰ্বাচন, পঞ্চায়ত নিৰ্বাচন, আমি অকলে প্ৰতিনিধিত্ব কৰাৰ কাৰণে তেখেতসকলো আগ্ৰহী, আৰু এই ক্ষেত্ৰত মই জিলা সভাপতি হিচাপে মই নিজেও আগ্ৰহী যে আমি অকলে আমি প্ৰতিনিধিত্ব কৰাৰ কাৰণে আমি সাজু হৈ আছোঁ এতিয়ালৈকে। নিশ্চিতভাৱে আমি গোটেই জিলাত আমি মিত্ৰতা নকৰোঁ, আমি স্থানীয় মানে এককভাৱে আমি প্ৰতিনিধিত্ব কৰাৰ কাৰণে এটা সিদ্ধান্ত লৈছোঁ। তথাপি আমি এবাৰ আমাৰ জিলাৰ যিখিনি বিষয়ববীয়া আছে, আমাৰ যিখিনি আমাৰ মণ্ডল সভাপতিসকল আছে, তেখেতসকলৰ লগতো অতি শীঘ্ৰে আমি এটা বৈঠক কৰিম। সেই বৈঠকৰ সিদ্ধান্ত যিখিনি থাকিব, সেই সিদ্ধান্ত মৰ্মে আমি আগবাঢ়িম। আলোচনা হ'ব পাৰে বুলি কৈছে, ক্ষেত্ৰভিত্তিক আলোচনা এইটো ৰাজ্যিক নেতৃত্ব ইতিমধ্যে স্পষ্ট কৰি দিছে, আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়েও ইতিমধ্যে স্পষ্ট কৰিছে ৰাজ্যিক ভিত্তিত, ৰাজ্যিক ক্ষেত্ৰত তেখেতসকলে মিত্ৰতা নকৰে। যদি প্ৰয়োজন থাকে তেতিয়া ক্ষেত্ৰভিত্তিক অৰ্থাৎ জিলা পৰ্যায়ত যদি তেখেতসকলে বিচাৰে, জিলাই কোনোবা জিলাই তাত যে আমাৰ মিত্ৰদলৰ লগত যদি মিত্ৰতা কৰিব বিচাৰে, তেতিয়াহ'লে স্থানীয়ভাৱে বা নিজস্বভাৱে তেখেতসকলে সিদ্ধান্ত লোৱাৰ এটা দিছে, এটা মানে তেখেতসকলে জনাব কৈছে যদি তেনেধৰণৰ মিত্ৰতা হয় তেতিয়াহ'লে ৰাজ্যিক সমিতিৰ লগত আলোচনা মৰ্মে। মই জিলা সভাপতি হিচাপে মই এতিয়ালৈকে মই মিত্ৰতা অন্তত স্থানীয় নিৰ্বাচন নিবিচাৰোঁ, এইটো স্পষ্ট। আচ্ছা, কিবা তিক্ততা হ'ব নেকি মিত্ৰতাৰ ক্ষেত্ৰত, 26ৰ নিৰ্বাচন আহি আছে, এজিপি আৰু বিজেপিৰ মাজত মই ভাবোঁ এইটো হ'ব নালাগে। এইকাৰণে কাৰণ আমি ইতিপূৰ্বে বিগত পৌৰসভা নিৰ্বাচনত আমি এককভাৱে নিৰ্বাচন অৱতীৰ্ণ হৈছিলোঁ, সকলোৱে জানে, আৰু নিৰ্বাচনৰ পৰৱৰ্তী সময়ত আমি একেলগে পৌৰসভা চলাই আছোঁ, আপোনালোকে নিশ্চিতভাৱে জানে। গতিকে এই ক্ষেত্ৰত কোনো তিক্ততা অহাৰ সম্ভাৱনীয় নাই বুলিয়ে মই ক'ব পাৰোঁ। আমি এতিয়ালৈকে চাওক, আমি বিগত যি আমাৰ উপনিৰ্বাচন হৈ গ'ল, আমি উপনিৰ্বাচনৰ সময়তো আমি বিজেপিয়ে এককভাৱে আমি 246টা বুথত আমি নিৰ্বাচনী সভা পাতিছিলোঁ, তথা আমাৰ সাংগঠনিক সভা কিছুমান পাতিছিলোঁ, আৰু সেই সাংগঠনিক সভাতে আমি কিন্তু নিশ্চিত আছিলোঁ যে আমাৰ যি মিত্ৰদলৰ প্ৰাৰ্থীগৰাকী, সেই প্ৰাৰ্থীগৰাকীক বিজেপিৰ অন্ততঃ বিজেপিৰ যিখিনি নিজস্ব ভোট আছে, সেই ভোটখিনি নিশ্চিতভাৱে আমাৰ প্ৰাৰ্থীগৰাকীয়ে পাব, আৰু কাৰ্যক্ষেত্ৰত সেইটোৱে হৈছিল। আৰু গতিকে আমি সেই ক্ষেত্ৰত আমি পৰ্যায়ক্ৰমে যি আমাৰ সাংগঠনিক যিখিনি আমাৰ কাৰ্যক্ৰম আছে, সেই কাৰ্যক্ৰমখিনিও আমি বুথ ৱাইজ, প্ৰতিটো বুথ ৱাইজ আমি কৰি আছোঁ এতিয়ালৈকে। গতিকে আমাৰ যিখিনি থাকিব, আমি 65খন যে আমাৰ আছে গোটেই জিলাখনত, 65খন পঞ্চায়ত আছে, আমি গরিষ্ঠ সংখ্যক দখল করিম বলে এটা আশাবাদী। বঙাইগাঁও 19খন পঞ্চায়ত আছে বর্তমান, কিন্তু প্রায় আগর যে 16খন পঞ্চায়ত আছে প্রায় বেশিরভাগে সরকম কিন্তু অগপৰ দখল আছে। এই ক্ষেত্রত কিবা এইবার আপনাদের সেই যে অগপৰ দুর্গ সমূহত আপনাদের স্থিতি কেনেকুয়া হব বলে চাওক, আমি ইয়াৰ আগতেও কৈছোঁ যে আমি যোৱা নিৰ্বাচনত সদ্যঘোষিত যি আমাৰ হৈ গ'ল, সদ্য সমাপ্ত যি নিৰ্বাচন হৈ গ'ল, উপনিৰ্বাচনৰ সময়তো আমাৰ সংগঠন যথেষ্ট শক্তিশালী আহিছে বঙাইগাঁও বিধানসভা সমষ্টিত। আৰু ইয়াৰ পূৰ্বেও আমাৰ যোৱা যি আমাৰ পঞ্চায়ত নিৰ্বাচন হৈছিল, সেই নিৰ্বাচন আমি একেবাৰে শূন্যৰ পৰা এখন পঞ্চায়ত আমি দখল কৰিছিলোঁ, আৰু যথেষ্ট সংখ্যক আমি পঞ্চায়ত প্ৰতিনিধি আমি পাইছিলোঁ, সদস্য। আৰু তেতিয়াৰ পৰা আমি এটা পৰিকল্পনা লৈছোঁ যে আমি অন্ততঃ এইবাৰৰ যি আমাৰ পঞ্চায়ত নিৰ্বাচন থাকিব, ইয়াত আমি অন্ততঃ যি আমাৰ 19খন পঞ্চায়ত থাকিব, 19খনৰ কমচে কম আমি মোটামুটি 10খনৰ ওপৰত আমি বিজয়ী হ'ম বুলি আমি এটা সিদ্ধান্ত, যেনেকৈ নহওক আমি সিদ্ধান্ত এটা লৈছোঁ, আৰু সাংগঠনিকভাৱে সেই ক্ষেত্ৰত আমি আগবাঢ়িছোঁ।